যোরহাটর এডিশনেল এস পি ক্রাইম শাহজাহান সরকার ইতিমধ্যে যা নিশা শাহজাহান সরকারক যোরহাট আরক্ষীয় ঘরের আটক করে আনে। আটক করে অনার অন্তত পাছত আমি জানিব পাৰিছো যে ইতিমধ্যে গ্রেপ্তার করা হয়েছে আর এস আই টি যে কার্যালয় আছে গুয়াহাটি নিশাই লৈ যোৱা হৈছে। আজি পুৱা গৈ এস আই টি কার্যালয়ত উপস্থিত হয়েছেগৈ। কিন্তু আন এগৰাকী বিষয়া আছে আকাশী দ্বারা, যোরহাটর অতিরিক্ত জিলা আয়ুক্ত দায়িত্বত আছে আকাশী দ্বারা। আর সেই আকাশী দ্বারার ক্ষেত্রে কিন্তু বর্তমানলৈকে আমি দেখা পোৱা নাই যে কেনে ধরনের কোনো অভিযান চলা বা আটক করা এতিয়ালৈকে আমি দেখিবলৈ পোৱা নাই। কিন্তু ইয়ার উপরও আর যিকেগৰাকী যে 34 গৰাকী বিষয়ার তালিকাত নাম আছে তাৰে আন 2 গৰাকী বিষয়াও কিন্তু ইয়াৰ পূৰ্বে যোৰহাটতে কাৰ্যনিৰ্বাহ কৰি গৈছে। নন্দিনী কাকতি যি নাম আহিছে APS, তেওঁ যোৰহাটত DSP লয়ন অৰ্ডাৰ ৰূপে তেওঁ কৰ্মৰত হৈ আছিলে। ঠিক সেইদৰে আন 1 গৰাকী APS বিষয়া আদি নাম আহিছে। তেওঁ যোৰহাটতে তিতাপুৰ SDPO হিচাপে কৰ্মৰত হৈ আছিলে। গতিকে কৃপাঞ্জল যে শেহতীয়াকৈ যি পদক্ষেপ গ্ৰহণ কৰিছে যে কিয় তেওঁলোকক আটক কৰা হৈছে, যোৰহাট আৰক্ষীক আটক কৰিবৰ বাবে এটা নিৰ্দেশনা আহিছিলে যে শাহজাহান চৰকাৰ এডিশ্যনেল SP ক্ৰাইমক আটক কৰিব লাগে আৰু সেই নিৰ্দেশনাৰ ভিত্তিতে আটক কৰি SITলৈ লৈ যোৱাৰ কামখিনিহে যোৰহাট আৰক্ষীয়ে কৰি দিছে। কিয় কাৰণে তেওঁলোকক আটক কৰা হৈছে বা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে নেকি সেই সন্দৰ্ভত যোৰহাট আৰক্ষীয়ে জ্ঞাত নহয় বুলি আমি জানিব পাৰিছোঁ। যিটো নিৰ্দেশনা আহিছে সেই নিৰ্দেশনাটো তেওঁলোকে কেৱলমাত্ৰ মানিছে আৰু সকলোখিনি যিখন SIT গঠন কৰা হৈছিলে যি স্পেচিয়েল DGP মুন্না প্ৰসাদ গুপ্তাৰ নেতৃত্বত যিখন SIT গঠন কৰা হৈছে সেই SITয়ে সেই সমগ্ৰ বিষয়টো নিৰীক্ষণ কৰি আছে। তেওঁলোকৰ নিৰ্দেশনাতে সকলোখিনি হৈছে বুলি আমি জানিব পাৰিছোঁ যে হয়তো তেওঁলোকক বৰ্তমান SITৰ কাৰ্যালয়ত সোধা পোছা কৰা হ'ব। এই যিসকল লোকে চাকৰি লাভ কৰিছিলে APSCৰ যি কেলেংকাৰী সংঘটিত হৈছিলে সেয়া প্ৰায় কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত হৈছিলে আৰু যিসকলে চাকৰি লাভ কৰিছিলে বক্ৰপথৰে চাকৰি লাভ কৰিছিলে যে আকাশী দ্বাৰা ঠিক সেইদৰে শাহজাহান চৰকাৰ তেওঁলোকৰ ইতিমধ্যে যি বিপ্লৱসমূহ আয়োগৰ যি তদন্তৰ প্ৰতিবেদন সেই প্ৰতিবেদনৰ আধাৰতে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰ আগবাঢ়ি গৈছে। ঠিক সেইদৰে যিখন SIT গঠন কৰা হৈছে সেই SITয়েও নিজস্ব যি অনুসন্ধান কৰি আছে তাত হয়তো তথ্য পাতি লাভ কৰাৰ বাবেই শাহজাহান চৰকাৰক ইতিমধ্যে যোৰহাটৰ পৰা আটক কৰি লৈ যোৱা হৈছে। আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে কিন্তু আকাশী দ্বাৰাকে ধৰি বাকী আন যি 32 গৰাকী যিসকল অভিযুক্ত আছে যে যাৰ ওপৰত অভিযোগ উঠি আছে যে তেওঁলোকে বক্ৰপথৰে APSC চাকৰি লৈছিলে, গতিকে তেওঁলোকৰ ওপৰত হয়তো হয়তো তদন্ত অব্যাহত আছে আৰু অতি অচিৰে হয়তো তেওঁলোককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰে, SITয়ে গ্ৰেপ্তাৰ কৰিব পাৰে বা আটক কৰি সোধা পোছা কৰিব পাৰে। কিন্তু আপুনি যিটো সুধিছে যে তেওঁলোক কাৰ আশিক ধন্য হৈ আছিলে সেইখিনি তদন্তৰ পিছতহে ওলাব। এতিয়াই যদি আমি কৈ দিওঁ সেয়া অতি প্ৰিমেচিয়ৰ হ'ব বা সেয়া আমি কোৱাটো উচিতো নহয়, কিয়নো তদন্ত আয়োগৰ প্ৰতিবেদনো ইতিমধ্যে দাখিল কৰা হৈছে ৰাজহুৱা নহ'লেও। ঠিক সেইদৰে SITয়ে নিজস্ব অনুসন্ধান কৰি আছে, চৰকাৰেও শেহতীয়াকৈ বিষয়টোক লৈ গুৰুত্ব প্ৰদান কৰিছে। গতিকে এই মুহূৰ্তত তেওঁলোক কাৰ আশিক ধন্য হৈ আছিলে, কাৰণ তেওঁলোকে বক্ৰপথৰে চাকৰি লৈছে আৰু কাৰ জৰিয়তে সেই চাকৰি লাভ কৰিছিলে সেইখিনি তদন্ত আয়োগৰ প্ৰতিবেদনত প্ৰকাশ পাব বা SITয়ে যি অনুসন্ধান কৰিব তদন্ত কৰিব তাত সেইখিনি তথ্য পোহৰলৈ আহিলে তাৰ ওপৰতো সেইসকল লোকৰ ওপৰতো হয়তো ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়ি যাব। কিন্তু এটা কথা অতি স্পষ্ট হৈছে যে কৃপাঞ্জল যে হয়তো অসমবাসীৰ বাবে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একোৱেই হ'ব নোৱাৰে, কিয়নো যোৰহাটৰ আমি বাৰম্বাৰ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ। আমি কালিও এটা তেনে এটা বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে কি ধৰণৰ অপৰাধজনী গোচৰসমূহৰ ক্ষেত্ৰত আৰক্ষীৰ গাফিলতি, যোৰহাট আৰক্ষীৰ ইটোৰ পাছত কিন্তু গাফিলতি।